নমস্কার প্রাগ ফোকাসলে মই ডিম্পি আপোনালোক আটাইকে স্বাগতম জনাইছো সরকার তরফৰ পৰা দিয়া হয় 1000 টকা কিন্তু 1000 টকাতে ইমানবোৰ কৰৰ বুজা কিয় এই সন্দৰ্ভত হজাই নিছো আজিৰ প্রাগ ফোকাস সাধারণ জনতাক এটাৰ পাছত আন এটা মাথমাৰ চৰকাৰে প্ৰতিটো সামগ্ৰীৰ ওপৰত বৃদ্ধি কৰিছে কৰৰ বুজা 2023 চনৰ 1 এপ্ৰিলৰ পৰা কৰ বৃদ্ধিৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ পৰিছে পৌৰ এলেকাত বসতি কৰা লোকৰ বৃদ্ধি পাব সম্পত্তি কৰ এই অধিসূচনা জাৰি কৰিছে গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগে এতিয়াৰে পৰা ঘৰৰ মূল্য মাটিৰ মূল্য আৰু গেৰেজত লগালে 25% কৰ কেৱল এয়াই নহয় বেৰ থকা বাৰান্দা পাকঘৰৰ ওপৰতো চৰকাৰে লগালে কৰৰ মাথমাৰ 10 ছেপ্টেম্বৰৰ ভিতৰত আপুনি দিব লাগিব সম্পত্তিৰ তালিকা আপুনি যদি নগৰ অঞ্চলৰ বাসিন্দা তেন্তে আপুনি দিব লাগিব স্থাৱৰ সম্পত্তিৰ হিচাপ 31 ডিচেম্বৰত প্ৰকাশ হ'ব পৌৰ এলেকাৰ লোকৰ সম্পত্তিৰ তালিকা ইফালে অচিৰেই চৰকাৰে আন কেইবাটাও সামগ্ৰীৰ ওপৰত কৰ বৃদ্ধিৰ সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে হিতাধিকাৰী কেৱল মাত্ৰ 1000 টকা দিয়া চৰকাৰখনে প্ৰায় প্ৰতিটো সামগ্ৰীৰ ওপৰত কৰ বৃদ্ধি কৰাৰ ঘটনাই সাধাৰণ জনতাৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে গতিকে এনেসমূহ কথা এতিয়া চিন্তিত কৰি তুলিছে দেশৰ প্ৰতিজন সৰ্বসাধাৰণ নাগৰিকক ইয়াৰ লগে লগে প্ৰাগ ফোকাসৰ পৰা মই ডিম্পিয়ে বিদায় লৈছো কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল